হয় আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে প্ৰাৰ্থীৰ তালিকা বিজেপি দলে ঘোষণা কৰাৰ পিছতে ক্ষুভৰ উদ্গীৰণ হৈছে ঠায়ে ঠায়ে আৰু মই আছোঁ বৰ্তমান আদিবাসী ছাত্ৰ সন্থা আদি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ নেতৃত্বৰ কাষত আৰু মোৰ কাষত আছে আদিবাসী ছাত্ৰ সন্থাৰ উপ সভাপতি দেৱেন উৰাং কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ হয় আমি দেখিব পালোঁ যিটো লোকসভাৰ কাৰণে বিজেপি দলে যি প্ৰাৰ্থী ঘোষণা কৰিছে বিজেপি চৰকাৰে যি প্ৰাৰ্থী ঘোষণা কৰিছে আমাৰ ডিব্ৰুগড় লোকসভাত যোৱাটো দিনত এজন সাংসদ আছিলে আৰু কেন্দ্ৰীয় মন্ত্ৰীও আছিলে আৰু আমাৰ তেজপুৰতো এজন সাংসদ আছিল কিন্তু তেওঁলোকৰ টিকেট কৰ্তন কৰিছে আমি ভাল পাইছোঁ কাৰণ তেওঁলোকে আমাৰ জাতিটোৰ কাৰণে একো মাত মতা নাই কিন্তু এটা দুখৰ বিষয় আজি তিনিটা লোকসভা সমষ্টি হ'ল ডিলিমিচন টেচন কৰিলে তাত তিনিটা লোকসভা সমষ্টি হৈছে কাজিৰঙা হৈছে তেজপুৰ হৈছে লোক আমাৰ ডিব্ৰুগড় হৈছে কিন্তু আমি দেখিব পালোঁ এই তিনিটা চিট তিনিটা যি আসন লোকসভাৰ আসন মাত্ৰ কাজিৰঙাত কামাখ্যা প্ৰথা তাচাক দিল কিন্তু তেখেত ইতিমধ্যে তেওঁ ৰাজ্যসভাত সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল কিন্তু তেওঁৰ ঠাইত অন্য এজন ব্যক্তিক তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰদান কৰিব পাৰিলে হয় এজন যোগ্য ব্যক্তিক আমি সেইটো ক'ব বিচৰা নাই যে কামাখ্যা প্ৰসাদ এজন যোগ্য ব্যক্তি নহয় কিন্তু তাৰ ভিতৰতো বহুত যোগ্য ব্যক্তি আছে অসমত আৰু আমি যোৱাটো দিনত দেখিব পালোঁ কংগ্ৰেছ চৰকাৰৰ সময়ত দেখিব পালোঁ চাৰিজন সাংসদ থাকে কেন্দ্ৰীয় মন্ত মন্ত্ৰী থাকে বাইছ পঁচিছজন বিধায়ক থাকে ৰাইজিং মন্ত্ৰীও থাকে কিন্তু কথা হৈ গ'ল এই বিজেপি চৰকাৰে আমি যিটো দুহেজাৰ চৈধ্য চনৰ লোকসভাতো দেখিলোঁ সাংসদৰ সংখ্যা কমি আহিলে দুই দুহেজাৰ ষোল্লৰ যিটো বিধানসভা নিৰ্বাচন বা দুহেজাৰ একৈছৰ যি বিধানসভা নিৰ্বাচন তাতো আমাৰ যি বিধায়কৰ সংখ্যা এইবিলাক কমি আহিছে তো আমি আমি ভাবিলে বাধ্য হৈছে যে এই আদিবাসী জনগোষ্ঠীটোক ৰাজনৈতিকভাৱে মানে নিশেষ কৰাৰ এটা ষড়যন্ত্ৰ চলিছে আমি সদৌ অসম আদী ছাত্ৰ সন্থা প্ৰথমে আমি দাবী জনাইছিলোঁ যে যি তিনিটা আসন আছে আমাৰ যিটো মানে আমাৰ জনগোষ্ঠীয় যি দীৰ্ঘ ব্যক্তিসকল আছে তেওঁলোকক মানে প্ৰাৰ্থী প্ৰদান কৰিব লাগে কিন্তু আজি আমি দেখিব পালোঁ তেওঁলোকে আমাক নিৰাশ কৰিছে আৰু আমাৰ যিসকল সাংসদো আছে সাংসদ আছিল কামাখ্যা প্ৰসাদ এই তাছা হওক পলমচন্দ দাস হ'ল ৰামেশ্বৰ তেলী হওক তেওঁলোকে যোৱাটো দিনত আমাৰ জনগোষ্ঠীৰ সমস্যাসমূহ তেওঁলোকে সংসদত দাঙি ধৰিব পৰা নাই বিবাসীসকলৰ জনজাতি মৰ্যাদা তেওঁলোকে প্ৰদান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিম বুলি কৈছিল চাহ শ্ৰমিকৰ মজুৰি যিটো আমি এতিয়া বৰ্তমান দাবী কৰি আছো পাঁচশ একাৱন্ন টকা বৃদ্ধি কৰিব লাগে যিটো তেওঁলোকে আজিৰ দিনত ন্যূনতম মজুৰি তেওঁলোকে আজি লাগি লাগু কৰিব নোৱাৰিলে আজি আমাৰ মা দেউতাসকলে মাহটো দুশ পঞ্চাছ টকাত তেওঁলোকে কৰ্ম কৰি আছে আৰু তৃতীয়তে আমাৰ যিবিলাক মানে আমি কৈছিলোঁ ম্যাদী পতা প্ৰদান কৰাৰ দাবী জনাইছিলোঁ আৰু তেওঁলোকে আমাক প্ৰতিশ্ৰুতি দিছিল যোৱাটো দিনত যে ম্যাদী পটা প্ৰদান কৰা হ'ব আমি দেখিব পালোঁ যিটো আমাৰ বি টি এ ডিত বনাঞ্চ অঞ্চলসমূহ আছে তাতো এতিয়া ম্যাদী পতা প্ৰদান কৰা নহ'ল বা বাগিচা অঞ্চল গাঁও অঞ্চল আজি আমি কৈছিলোঁ আমাৰ কাষতে আমাৰ লাইন আছে সেই লাইনত যিটো মাটি আছে সেইবিলাক ম্যাদী পটা প্ৰদান কৰিব লাগে আজি কেইজনমান ব্যক্তিক তেওঁলোকে ম্যাদী পটা প্ৰদান কৰিছে আজি জাতি মাটিৰ ভেটিৰ কথা কৈছে কিন্তু আমাৰ চাহ বাগিচাৰ আদিবাসীসকল চাহ শ্ৰমিকসকল আজিলৈকে ম্যাদী পতাৰ ক্ষেত্ৰত বঞ্চিত হৈ আছে গতিকে আগন্তুক দিনত আমি বিনম্ৰভাৱে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই আহ্বান জনাইছোঁ আদিবাসী ৰাইজক যে বিজেপিৰ বিৰুদ্ধে তেওঁলোকে ভোটদান প্ৰক্ৰিয়া সাব্যস্ত কৰক কাৰণ নহলে এই বিজেপিয়ে আমাক এনেকুৱাই সদায় ঠগ প্ৰবঞ্চনা কৰি ৰাখিব কাৰণ নিশ্চয়কৈ গুৰুত্বপূৰ্ণ বিষয় যে আদিবাসীসকলৰ যি সমস্যা সেই সমস্যাসমূহ সেই সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত বিজেপি চৰকাৰ বিফলতাৰ অভিযোগ তুলিছে আৰু আদিবাসীসকলক আদিবাসীসকলক আহ্বান জনাইছে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই বিজেপিক বৰ্জন কৰিবলৈ মই পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু তোমাৰ ওচৰলৈ কেনেধৰণে আগন্তুক সময়ত আচাৰ ভূমিকা কেনেকৈ কেনেধৰণে হ'ব অসম যে এই নিৰ্বাচন উপলক্ষে কেনেধৰণে ভূমিকা পাব বিজেপি চৰকাৰে আমাৰ আদিবাসী চাহ জনগোষ্ঠীক লৈ যি প্ৰত্যাহাৰণা কৰি আছে দিনক দিনে ধৰি তেওঁলোকে যি ইলেকশ্যনৰ আগতে হওক বা পিছতে যি প্ৰলোভনৰ তেওঁলোকৰ যি ৰাজনীতিক কিন্তু সেই আমি লোকসভা নিৰ্বাচনত আমি তেওঁলোকক একেবাৰে সকীয়াই দিব বিচাৰিছোঁ আৰু প্ৰত্যাহ্বান জনাব বিচাৰিছোঁ যে এই বছৰত তেওঁলোকৰ সেই লালি পপৰ ৰাজনীতি নচলিব হিতাধিকাৰী ৰাজনীতি নচলিব কাৰণ আমাৰ জনগোষ্ঠীৰ যিবিলাক মূল সমস্যা জনজাতিকৰণ মাটিৰ পাট্ডা কাৰণ আপোনালোকে সকলোৱে গম পায় দুশ বছৰ অতিক্ৰম কৰিলে বাগিচাৰ মানুহবিলাক কিন্তু আজিলৈকে তেওঁলোকৰ ভূমিহীন হিচাপে আমি মানে ৰাজ্যত গণ্য হিচাপে হৈ আছে কিন্তু এই ভূমিহীন থকা মানুহবিলাকক যি তেওঁলোকে মাটি পত্তা প্ৰদান কৰাৰ ক্ষেত্ৰত তেওঁলোকে কথা দিছিলে সেই কথাত তেওঁলোকে ব্যৰ্থ হৈছে তেওঁলোকে আমাক আমাৰ মজুৰীৰ ক্ষেত্ৰতো ব্যৰ্থ হৈছে ৰাজনীতিক দিয়াৰ কথাটো ব্যৰ্থ হৈছে সেইটো কাৰণে আমি লোকসভা বিধান লোকসভা ইলেকশ্যনত এইবাৰ বিজেপিক আমি এনেকুৱা প্ৰত্যাহ্বান জনাম যে আজি বাকী চাহ জনগোষ্ঠীসকলে বিজেপিক বৰ্জন কৰি অন্য এটা সিদ্ধান্ত কৰিবৰ কাৰণে আমি আগবাঢ়ি যাম হয় ধন্যবাদ জনাইছে এনেধৰণে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ঠায়ে ঠায়ে আদিবাসী লোকসকলৰ মাজত বিজেপি চৰকাৰৰ বিৰুদ্ধে আহ্বান জনাইছে বিজেপি চৰকাৰক সকিয়নি প্ৰদান কৰিছে আৰু বিজেপি চৰকাৰক ভোট নিদিবলৈ বিজেপিক ভোট নিদিবলৈ এনেধৰণে আহ্বান জনাইছে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই